মুখ্যমন্ত্রী তেতিয়া সর্বানন্দ সোনোয়াল প্রথম দায়িত্বভার লৈছে আৰু তাৰ পিছতে যোৰহাট জিলাৰ টিয় সমষ্টিত তেতিয়া টিয় সমষ্টিত এটা সুদূরপ্রসারী প্রকল্প লৈছিলে টাই আহোম উন্নয়ন পরিষদৰ অধীনত এটা হস্ততাঁত বস্ত্রশিল্পৰ এটা প্রশিক্ষণ কেন্দ্রৰ এটা গৃহ নির্মাণ করা হৈছিল ইয়াত সকলো ধৰণৰ ব্যৱস্থা কৰা হৈছিলে আৰু প্ৰথম অৱস্থাত 2016 চনৰ 1 ছেপ্টেম্বৰত মোৰ পিছফালে যিটো বাসগৃহ দেখিছে যিটো ঘৰ দেখিছে এইটোৱে হৈছিলে সেই সময়ৰ এটা প্রকল্প আৰু এই প্রকল্পটো 1 ছেপ্টেম্বৰ 2016 বৰ্ষৰ 1 ছেপ্টেম্বৰত শুভ উদ্বোধন কৰা হৈছিলে আৰু তেতিয়াৰ হস্ততাঁত বস্ত্রশিল্পৰ যি ৰাজ্যৰ চৰকাৰৰ মন্ত্ৰী ৰঞ্জিত দত্ত ডাঙৰীয়াই এই ভৱনটো উদ্বোধন কৰিছিলে কিন্তু প্ৰথম অৱস্থাত যদিও ইয়াতেই যিসমূহ আচলতে শিপিনীক প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা বা যিখিনি কাম কাজ আছিলে সেই কাম কাজখিনি চলিছিলে কিন্তু সময় বাগৰাৰ লগে লগে এই ভৱনটো এৰাবাৰীত পৰিণত হ'ল মৰিশালীত পৰিণত হ'ল ইয়াৰ যিসমূহ সা সম্পত্তি আছিলে সকলোবিলাক ইয়াতে নষ্ট হৈ গ'ল আৰু আজি প্ৰথম অৱস্থাত যিসকল শিপিনীয়ে ইয়াত প্ৰশিক্ষণ গ্ৰহণ কৰিছিলে সেইসকলো কিন্তু সময়ত নাইকিয়া হৈ গ'ল বা তেওঁলোকে যিখিনি আচলতে পাম বুলি আশা কৰি ইয়ালৈ আহিছিলে সেয়া সেই সময়ত নাইকিয়া হৈ গ'ল আৰু আজি এই ভৱনটো পৰিদৰ্শন কৰিবৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটা ডাঙৰীয়া ইতিমধ্যে এই স্থানত উপস্থিত হৈছে আমি তেওঁৰ প্ৰতিক্ৰিয়া ল'ম তেওঁ আচলতে এই সন্দৰ্ভত কেনেধৰণৰ প্ৰতিক্ৰিয়া হ'ব এটা বৃহৎ প্ৰকল্প আছিলে এই প্ৰকল্পটো ইতিমধ্যে বন্ধ হৈ গ'ল এই ক্ষেত্ৰত আমি মন্ত্ৰীগৰাকীৰ প্ৰতিক্ৰিয়া ল'ম আৰু যিহেতু ইতিমধ্যে মৰিয়নী সমষ্টিৰ অধীনত এই যি ভৱন এই প্ৰকল্প ইতিমধ্যে তেওঁ পৰিদৰ্শন কৰিছে আমি তেওঁ কেনেকুৱা ধৰণে এই বস্তু সামগ্ৰিকভাৱে ইয়াৰ কেনেধৰণৰ ব্যৱস্থা হাতত ল'ব এই কথাখিনি আমি তেওঁৰ পৰা জানিব লাগিব যিহেতু আমি যিহেতু প্ৰথমতে আপোনাক স্বাগতম জনাইছোঁ এটা আপোনালোক প্ৰথম বিজেপি চৰকাৰ অহাৰ প্ৰথমটো প্ৰকল্প টিয় সমষ্টিত আছিলে তেতিয়াৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ প্ৰথমটো প্ৰকল্প আছিলে এই প্ৰকল্পটো বৰ্তমান আপুনি আজি দেখিছে কেনে অৱস্থা এইটো ৰাজ্য চৰকাৰৰ পোনপটীয়া প্ৰকল্প নহয় ৰাজ্য চৰকাৰৰ সহযোগত কেন্দ্ৰীয় চৰকাৰৰ সহযোগত আমাৰ মই নিজে যিটো জনগোষ্ঠী আমাৰ টাই অসম উন্নয়ন পৰিষদৰ এটা স্বপ্ন প্ৰকল্প আছিল বিভিন্ন কাৰিকৰী কথা অন্যান্য শিপিনী বিভিন্ন সেইখিনি কাৰণখিনি মই এতিয়া বিশ্লেষণ কৰা উচিত নহয় এনেধৰণৰ কামত দেখিছোঁ এতিয়া এটা আজি প্ৰায় এবছৰ ডেৰ বছৰ আগত বন্ধ হৈ গ'ল সেই যি কি নহওক এতিয়া আমি সন্মানীয় ৰূপজ্যোতি কুৰ্মী স্থানীয় বিধায়ক ডাঙৰীয়াৰ আহ্বান মৰ্মে আমি চালোহি ঘৰটোৰ বাহিৰে বাকী একো বিশেষ হেৰি নাই কিন্তু ঘৰটো সম্পূৰ্ণ সুন্দৰ হৈ আছে তাত ভৱিষ্যতে কিবা কৰিব পৰা যায় নেকি যে টেক্সটাইলেই কৰিব লাগিব যদিহে ইয়াত টেক্সটাইলৰ যিটো জেকৰ্ড মেচিনৰ পৰা অন্যান্য যিখিনি সা সৰঞ্জাম আছিল সেইখিনি চলাব পৰা শিপিনী কলাকুশলী ইয়াত কি আছে কি নাই সেইবিলাকৰ ওপৰতো নিৰ্ভৰ কৰিব গতিকে এই কথাখিনি আমি আচলতে এতিয়া বিধায়ক ডাঙৰীয়া আৰু মই আমি আমাৰ টাই অসম উন্নয়ন পৰিষদক জনামগৈ যে এইটো খুব এটা সুন্দৰ এটা প্ৰকল্প আছিল আৰু আমাৰ স্থানীয় ৰাইজখিনিয়ে সদায় এটা ইতিবাচক দৃষ্টিৰে ইয়াক আজিও চাই আছে গতিকে ইয়াত কি কৰিব পৰা যায় এতিয়া আপোনালোকে জানে বিজেপিৰ বিধায়ক মন্ত্ৰী আমুক কৰি দিম তামুক কৰি দিম বুলি কোৱাৰ মানা আছে যিটো সম্ভৱ যিটো সঁচা অৰ্থত যিহেতু আপোনাৰ বিভাগৰে এইটো কেন্দ্ৰীয় চৰকাৰৰ প্ৰকল্প নহয় কিন্তু কেন্দ্ৰীয় চৰকাৰে যদি কিবা ভৱিষ্যতে টাই অসম উন্নয়ন পৰিষদ বা ইয়াৰ স্থানীয় বিধায়কৰ সহযোগত কিবা কৰিবলগীয়া হয় আমি নিশ্চয় কৰিম কিন্তু মূলতঃ আমি চাবলৈ আহিছোঁ যে কি কাৰণে এইটো পৰি থাকিল এনেকৈ গতিকে আমি টাই অসম উন্নয়ন পৰিষদৰ লগত আমি কথা পাতিম সেইটো আমাৰে সংস্থা আৰু এইখিনিতো আমাৰতো নিজৰ মানুহ এইখিনি গতিকে আমি ভাবোঁ এটা ইতিবাচক চিন্তাৰ এই সম্পদটো যিটো আছে এটা ধুনীয়া ঘৰ এটা আছে এটুকুৰা মাটি আছে গতিকে এইটো সম্পদটো যাতে জহি খৈ নাযায় তাৰ ব্যৱস্থা আমি কৰিবলৈ চেষ্টা কৰিম আৰু তেনেকুৱা নিৰ্দেশনা সদায় আমি লৈ ফুৰোঁ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে সদায় এইটো এটাই কথা কয় যে চৰকাৰী সম্পদ যাতে কেতিয়াও ক্ষতি নহয় গতিকে আমি এটা ইতিবাচক আজি প্ৰথম আহিছোঁ চাইছোঁ ভিতৰত চৰ কি আছে একো নাজানোৱে গতিকে আমি ভাবোঁ যে আমি গুৰুত্ব সহকাৰীখিনি গোটেইখিনি আমি সংশ্লিষ্ট হ'বলৈ চাওঁ আৰু এটা যিহেতু আপোনাক পাইছোঁ এটা ৰাজনৈতিক কথা ইতিমধ্যে চৰ্চা হৈয়ে আছে যে বিজেপিৰ কেইবাগৰাকীও বিধায়কৰ প্ৰসংগ উত্থাপন হৈছে আন দললৈ গমন কৰা বা দলৰ মজিয়া এৰা এই কথাখিনি যিখিনি চলি আছে আপোনাৰ কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া হ'ব এই মুহূৰ্তত চৰ্চা চলি আছে শেহতীয়া চৰ্চাটো আপোনালোকে কৰিছে নিউজ পৰ্টেল নিউজ চেনেল বিৰোধীয়ে কৰিছে আমি ৰসো পাই আছোঁ কাৰণ এইবাৰ মানে কংগ্ৰেছ তথা মিত্ৰজোঁটে পাইছে 33খন আসন বিধানসভাত আমি পাইছোঁ নাজিৰাখনক ধৰি 93খন আসন মইতো সৰুৰ পৰা এটাই জানো যে 33তকৈ 93 বহুত ডাঙৰ সংখ্যা চৰকাৰ গঠন কৰিবলৈ লাগে 64 আমাৰ তাতকৈ 30খন আসন বেছি পাইছোঁ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত গতিকে ইয়াত আৰু বাকী কথা নাই আমাৰ দললৈ বেলেগ ফালৰ পৰা আহিব চৰকাৰ আমি গঠন কৰিছোঁ নতুন দিল্লীত ইয়াত আমি ইতিহাস মানে আমাৰ যিটো নিজৰ ইতিহাস ভংগ কৰি আমি 9খনৰ ঠাইত 11খন আসন পাইছোঁ
প্রায় 25টা সমষ্টিত 50,000 অধিক ভোট পাইছো, 66টা সমষ্টিত 25,000 অধিক ভোট পাইছো। গতিকে ইয়াত কোনো দুই এজন কেতিয়াবা ক'ৰবাত কিবা কাৰণত বেলেগ দললৈ যাব পাৰে, গতিকে গোটেইটো এটা হাস্যমধুৰ এটা ইছ্যু, এই ইছ্যুটোত মই কিন্তু বৰ ৰস পাওঁ, মই ফূৰ্তি পাওঁ। নিশ্চয়কৈ আছিলে পবিত্ৰ মাৰ্ঘেৰিটা ডাঙৰীয়া, ইতিমধ্যে তেওঁ আজি এই গোটেই ভৱনটো ভাল পৰিদৰ্শন কৰিছে আৰু কেনেকুৱা ধৰণৰ এটা ইয়াতে ব্যৱস্থা হাতত লোৱা হ'ব বা কেন্দ্ৰীয় চৰকাৰৰ পৰা ইয়াতে প্ৰজেক্ট ল'ব পৰা যায় নেকি, এই গোটেই কথাখিনি তেওঁ চাইছে আৰু অনাগত দিনত তেওঁ ৰাজ্য চৰকাৰৰ লগতো আলোচনা কৰি এই যিটো আচলতে মৃতপ্ৰায় এটা প্ৰকল্প, এই প্ৰকল্পটো পুনৰুজ্জীৱিত কৰিবৰ কাৰণে তেওঁ ইতিমধ্যে ব্যৱস্থা হাতত লোৱাৰ এক চিন্তা লৈ আজি এই স্থানত উপস্থিত হৈছে।